1974 বছৰৰ পিছত এখন গাঁৱত আন্ধাৰ আঁতৰি পোহৰ হ'ব। আৰু মই পোনে পোনে মোৰ সতীৰ্থক মই সমগ্ৰ দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। নুমলীগড়ৰ সৰুপথাৰ সমষ্টিৰ এখন ভিতৰুৱা গাঁও নুমলীগড়ৰ গীৰ্জাজ্যোতি গাঁৱত 74 বছৰৰ পিছত আচলতে পোন প্ৰথমবাৰৰ বাবে বিদ্যুতৰ সংযোগ হৈছে। এই গাঁওখনত আন্ধাৰ আঁতৰি পোহৰ হ'ব আৰু সেয়ে ৰাইজ উৎফুল্লিত উৎসাহিত, কাৰণ 74 বছৰৰ পাছত আচলতে পোন প্ৰথমবাৰৰ বাবে বিদ্যুৎ সংযোগ হৈছে গাঁওখনত। বিভিন্ন প্ৰতিবাদ, বিভিন্ন দাবী, বিভিন্ন সময়ত বিভিন্ন সংবাদ মাধ্যমে বাতৰি সম্প্ৰচাৰ কৰিছিলে, কিন্তু গা ধৰা নাছিলে জনপ্ৰতিনিধিসকল। কিন্তু সৰুপথাৰ সমষ্টিৰ পৰা পোন বিজয়ী হৈ বিশ্বজিৎ ফুকন ডাঙৰীয়াৰ নেতৃত্বত পোন প্ৰথমবাৰৰ বাবে এই গাঁওখনে 74টা বছৰৰ পাছত আচলতে পোন প্ৰথমবাৰৰ বাবে বিদ্যুতৰ সংযোগ পাবলৈ সক্ষম হৈছে, যাৰ বাবে এই গাঁৱৰ ৰাইজসকল আচলতে এইখন গাঁৱৰ ৰাইজ আচলতে উৎফুল্লিত হৈ পৰিছে, উৎসাহিত হৈ পৰিছে। আৰু মোৰ সতীৰ্থক মই সেই সমগ্ৰ দৃশ্যসমূহ দেখুৱাই থাকিবলৈ অনুৰোধ জনাইছোঁ। পূৰ্বে আচলতে এই গাঁওখনৰ পৰা বিভিন্ন দাবী আহিছিলে যে আচলতে বিদ্যুৎ সংযোগ পাব লাগে। বিদ্যুতৰ বাবে আচলতে বহু প্ৰতিবাদ হ'ল, বহুবাৰ আচলতে ৰাইজে অনুনয় বিনয়ন কৰিছিলে, কিন্তু বিদ্যুৎ সংযোগ পাবলৈ সক্ষম হোৱা নাছিলে। মই পোনে পোনে বিশ্বজিৎ ফুকন ডাঙৰীয়াৰ পৰা মই জানিব বিচাৰিম কি ক'ব। বিভিন্ন দাবী, বিভিন্ন প্ৰতিবাদ বছৰে বছৰে প্ৰতিবাদ কৰিলে। বিগত 15টা বছৰে কংগ্ৰেছ চৰকাৰৰ দিনত ৰাইজে বিভিন্ন অনুনয় বিনয় কৰিলে, কিন্তু এই গাঁওখনে বিদ্যুৎ সংযোগ পাবলৈ সক্ষম নহ'লে। কিন্তু আপোনাৰ দিনত পোন প্ৰথমবাৰৰ আচলতে সৰুপথাৰ সমষ্টি যথেষ্ট পিছপৰা। ভাবি আচৰিত লাগে যে এতিয়ালৈকে ইয়াত বিদ্যুৎ নাছিলে। আৰু আমাৰ সৌভাগ্য, ঈশ্বৰে আমাক এই সৌভাগ্য দিছে যে ৰাইজক সেৱা কৰিবলৈ সুযোগ পাইছোঁ। আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ বলিষ্ঠ নেতৃত্বত যি চৰকাৰ আছে, এই চৰকাৰৰ সুদূৰ প্ৰসাৰী যি ভূমিকা জনসাধাৰণৰ কল্যাণৰ কাৰণে, তাৰ অংশস্বৰূপে আজি ৰাইজে পোহৰৰ মুখ দেখিছে। মই আশা কৰিছোঁ এই অঞ্চলৰ ৰাইজ সুখী হৈছে আৰু অনাগত দিনত এই অঞ্চলৰ অন্যান্য সমস্যাবিলাকো আমি সমাধান কৰিবলৈ যত্ন কৰিম। আৰু এটা কথা আমি সুধিব বিচাৰোঁ, কেৱল এইখন গাঁৱেই নহয়, ওচৰে পাজৰে বিভিন্ন পঞ্চায়তসমূহত বিভিন্ন এনেকুৱা চুবুৰী আছে য'ত আচলতে তাৰ ওচৰলৈকে বিদ্যুৎ সংযোগ হৈছে, কিন্তু সেই চুবুৰীটো বিদ্যুৎ সংযোগ পোৱা নাই, তাৰ বাবে ৰাইজে কষ্ট পাইছে। যিহেতু মৰঙি মৌজা শান্তি মানুহৰ সংঘাতে এক ভয়াৱহ ৰূপ ধাৰণ কৰিছে, সেই অঞ্চলসমূহত বিদ্যুৎ সংযোগ দিবৰ বাবে আপুনি কিবা ব্যৱস্থা কৰিব? আমাৰ সমষ্টিত, মই বিশেষকৈ মোৰ সমষ্টিৰ কথা কৈছোঁ, কোনো এঘৰ পৰিয়ালে, কোনো এটা অঞ্চলে বিদ্যুৎ সংযোগৰ পৰা বাহিৰত নাথাকিব। প্ৰত্যেকটো অঞ্চলতে বিদ্যুৎ সংযোগ দিয়াৰ ব্যৱস্থা কৰা হৈছে। হয়, এনেদৰে এতিয়া আচলতে গাঁৱৰ ৰাইজ উৎফুল্লিত হৈ পৰিছে। দেখা গৈছে যে মই পোনে পোনে মোৰ সতীৰ্থভাৱে দেখিবলৈ পাইছে ইয়াত ঝুমুৰ নৃত্য চলিছে। ঝুমুৰ নৃত্যৰ দ্বাৰা বিধায়কগৰাকীক আচলতে আদৰণি জনাইছে এই গাঁওখনৰ ৰাইজে। মই গাঁওখনৰ মই পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ আৰু মই স্থানীয় ৰাইজৰ লগতো দুই এষাৰ কথা পাতিবলৈ মই যত্ন কৰিম। স্থানীয় ৰাইজে যিহেতু পূৰ্ণ আচলতে প্ৰায় 74টা বছৰৰ পাছত আচলতে বিদ্যুৎ সংযোগ পাইছে, মই স্থানীয় ৰাইজৰ লগত কথা পাতিব বিচাৰিম। কি ক'ব দাদা, এইটো আচলতে ক'বলৈ গ'লে মানে বহুত এটা মানে সৌভাগ্য বুলি ক'ব লাগিব। এতিয়া বিজেপি চৰকাৰ দিছে, আগত কংগ্ৰেছ চৰকাৰ আছিলে, কিমান এটা যুগ মানে পাৰ কৰি দিলে, মানুহখিনি ডিম ডিমকৈ যিকোনো বস্তু ঠগি থাকে, কিন্তু আজি বিজেপি চৰকাৰ অহাৰ লগে লগে তেওঁলোকৰ কাৰেণ্টটো আজিৰ পৰা উজ্জ্বলিবলৈ সক্ষম হৈছে। হয়, 74টা বছৰৰ পিছত আচলতে আন্ধাৰ আঁতৰি পোহৰ হ'ব এইখন গাঁৱত। মই আৰু এগৰাকী স্থানীয় ব্যক্তি আছে, মই তেখেতৰ পৰা জানিব বিচাৰিম কি ক'ব। হয়, আজি স্বাধীনতাৰ 74 বছৰৰ পাছত বৰ্তমান আমাৰ নৰু অধিবাসীয় বিধায়কজনে যি এই অঞ্চলটোলৈ পোহৰ যোগালে তাৰ কাৰণে আমি ধন্যবাদ দিছোঁ তেখেতক। আৰু এটা কথা, এই যিটো পথেৰে আজি বিধায়ক গৈছে, এই পথটো যাতে তৎকালীনভাৱে মেৰামতি কৰি এটা উন্নত পথলৈ দেখে ৰাইজে, বিদ্যালয়লৈ অহা যোৱা কৰিবৰ কাৰণে সুবিধা কৰি দিয়ে, এই কথাটো আমি কিন্তু দাবী জনাইছোঁ। কাৰণ আজি স্বাধীনতাৰ 74 বছৰ পাৰ হোৱাৰ পাছত বহু ৰাইজৰ প্ৰতিবাদ হ'ল, বহুত আন্দোলন হ'ল। আমি বহুবাৰ জিলা উপায়ুক্তদেৱক গৈছোঁ, স্মাৰক পত্ৰ দিছোঁ, পূৰ্বৰ বিধায়কক স্মাৰক পত্ৰ দিছোঁ। বিভিন্ন কাৰ্যসূচীৰ পাছত আজি এই বিধায়কে যি আমাৰ বৈদ্যুতিকৰণ কৰিলে, তেনেধৰণে যাতে এই ৰাস্তাসমূহ পকীকৰণ কৰে তাৰ বাবে আমি বিশেষভাৱে দাবী জনাইছোঁ। আচলতে 74টা বছৰৰ পিছত এই গাঁওখনলৈ, গীৰ্জাজ্যোতি গাঁৱলৈ আচলতে বিদ্যুৎ সংযোগ হৈছে আৰু এই গাঁওখনত আন্ধাৰ আঁতৰি পোহৰ হ'ব, যাৰ বাবে এতিয়া উৎফুল্লিত হৈ পৰিছে স্থানীয় ৰাইজ।